বিধানসভা নির্বাচনৰ প্ৰাক্ষণত হঠাতে ৰাজ্যিক বিজেপিৰ মহিলা মৰ্চাৰ সভানেত্ৰী পদৰ পৰা অপহৰণ কৰা হল প্ৰাক্তন বিধায়িকা আঙ্গুৰলতা ডেকাক। ৰাজ্যিক বিজেপিৰ শক্তিশালী আঠটা মৰ্চাৰ ভিতৰত অন্যতম মহিলা মৰ্চাৰ সভানেত্ৰী পদৰ দায়িত্ব গ্ৰহণ কৰাৰ পিছতেই যথেষ্ট তেওঁক তৎপৰ হৈ থকা দেখিবলৈ পোৱা গৈছিল। বটদ্ৰপাৰ প্ৰাক্তন বিধায়িকা আঙ্গুৰলতা ডেকাই যথেষ্ট তাত সক্ৰিয়ভাৱে দলৰ কাম কাজ চলাই নিয়া তেওঁ আগভাগ লোৱা পৰিলক্ষিত হৈছিল। কিন্তু শেহতীয়াকৈ যেন তেওঁ দলৰ কাম কাজৰ প্ৰতি কিছু নিষ্প্ৰ ভূমিকা পালন কৰিলে আৰু যাৰে পৰিণতিতে তেওঁক এই পদৰ পৰা অপসাৰণ কৰা হ'ল বুলি চৰ্চালৈ আহিছে। বিজেপিৰ এক দলীয় সূত্ৰৰ অনুসৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে হোৱা মতানৈক্যৰ বাবে এই পদৰ পৰা অপসাৰণ কৰা হৈছে বটদ্ৰপাৰ প্ৰাক্তন বিধায়িকাগৰাকীক। সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে আগন্তুক লোকসভা নিৰ্বাচনত গুৱাহাটী সমষ্টিৰ বাবে তেওঁ আগভাগ লৈ আছিল, তেওঁ প্ৰাৰ্থিত্ব প্ৰত্যাশীও আছিল। গতিকে হঠাতে কি কাৰণত আঙ্গুৰলতা ডেকাক অপসাৰণ কৰা হ'ল তাক লৈ এতিয়া সৰব চৰ্চা চলিছে ৰাজনৈতিক মহলত। প্ৰদেশ মহিলা মৰ্চাৰ সভানেত্ৰী পদত এতিয়া নিযুক্তি দিয়া হৈছে বিজেপিৰ অনুসূচিত জাতি মৰ্চাৰ উপ সভানেত্ৰী তথা শোণিতপুৰ জিলা পৰিষদৰ সদস্যা স্বপ্না বনিয়াক। ব্যক্তিগত কাৰণত দলৰ পৰা আঁতৰি থকা আঙ্গুৰলতা ডেকাক লৈ শেহতীয়াভাৱে ৰাজ্যিক বিজেপি যথেষ্ট বিমূৰত পৰিছিল যে পুনৰ দলৰ কাম কাজত কেনেদৰে তেওঁ সক্ৰিয় ৰূপত আগবাঢ়ি যাব তাক লৈ চিন্তাত পৰিছিল ভাৰতীয় জনতা পাৰ্টী। আৰু সেইবাবে বিজেপিয়ে ভাবিলে যে আঙ্গুৰলতা ডেকাক অপসাৰণ কৰি সেই স্থানত স্থলাভিষিক্ত কৰা হৈছে স্বপ্না বনিয়াক। আৰু এতিয়া মহিলা মৰ্চাৰ সভানেত্ৰীৰ পদৰ পৰা অপসাৰণ কৰাৰ পিছতেই ছ'চিয়েল মিডিয়াত আঙ্গুৰলতাই দিছে এটা দীঘলীয়া পোষ্ট। তেওঁ উল্লেখ কৰিছে যে তেওঁ এতিয়া মাতৃৰ ভূমিকা পালন কৰিব, তেওঁৰ হাতত তেওঁৰ যথেষ্ট এতিয়া দায়িত্ব আছে আৰু সেই দায়িত্ব পালনৰ বাবে তেওঁ সাময়িকভাৱে অব্যাহতি লৈছে এই পদৰ পৰা। গতিকে তেওঁ অনুৰোধ জনাইছিল দলীয় নেতৃত্বক যাতে তেওঁ কিছু সময়ৰ বাবে বা তেওঁক এই পদৰ পৰা অব্যাহতি দিয়া হওক যাতে তেওঁৰ নিজৰ যি কন্যা সন্তান আছে সেই সন্তানৰ প্ৰতিপালন যাতে তেওঁ মনোনিৱেশ কৰিব পাৰে বা সন্তানৰ দায়িত্ব যাতে তেওঁ সুচাৰুৰূপে পালন কৰিব পাৰে। কি আছিল এই ফেচবুক পোষ্ট চাই লওঁ আহক। সমূহ অসমবাসী ৰাইজক নমস্কাৰ জনাই প্ৰথমেই মই স্পষ্টকৈ উল্লেখ কৰিব বিচাৰিছোঁ যে মোৰ জীয়ৰী নমামি বৰ্তমান স্কুলীয়া শিক্ষাৰ প্ৰাৰম্ভিক পৰ্যায়ত ভৰি দিছে আৰু এই সময়খিনিত এগৰাকী মাতৃৰ ঘৰুৱা ব্যস্ততাখিনিৰ বিষয়ে হয়তো সকলোৱে জ্ঞাত। এই সময়ৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই মই দলীয় শীৰ্ষ নেতৃত্বক মোৰ অসুবিধাসমূহৰ বিষয়ে অৱগত কৰিছিলোঁ আৰু দলীয় দায়িত্বৰ পৰাও অব্যাহতি বিচাৰিছিলোঁ যাতে নমামি কিছু ডাঙৰ হোৱা তথা বুজালৈকে তাইক মই সম্পূৰ্ণ সময় দিব পাৰোঁ। শেহতীয়াকৈ দলে মোৰ এই অসুবিধাসমূহৰ বিষয়ে বিবেচনা কৰি মোক দলীয় দায়িত্বৰ পৰা অব্যাহতি দিয়াত দলীয় নেতৃত্বক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ। নৱনিযুক্ত মহিলা মৰ্চাৰ ৰাজ্যিক সভানেত্ৰী স্বপ্না বনিয়া ডাঙৰীয়ানীক আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বিগত প্ৰায় দুবছৰ পাঁচ মাহ সময় ভাৰতীয় জনতা পাৰ্টী মহিলা মৰ্চাৰ ৰাজ্যিক সভানেত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰি ভাৰতীয় জনতা পাৰ্টীৰ হৈ সেৱা আগবঢ়াবলৈ সক্ষম হোৱাটো মোৰ বাবে আছিল পৰম সৌভাগ্যৰ প্ৰাপ্তি। মাননীয় ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ নেতৃত্বত অসমবাসী ৰাইজৰ তথা অসমৰ মহিলা সমাজৰ হকে কাম কৰাৰ সুযোগ প্ৰদান কৰাৰ বাবে তেখেতসকলৰ ওচৰত মই চিৰকৃতজ্ঞ হৈ ৰ'ম। আৰু এনেদৰে এতিয়া এটা দীঘলীয়া পোষ্ট দি ছ'চিয়েল মিডিয়াত আঙ্গুৰলতা ডেকাই জনাইছে যে সেই তেওঁৰ যিসমূহ মাতৃৰ দায়িত্ব আছে সেই দায়িত্বসমূহৰ বাবে তেওঁ এই পদৰ পৰা অব্যাহতি বিচাৰি পেলাই তেওঁ আবেদন দিছিল আৰু ৰাজ্যিক নেতৃত্ব সেই আবেদন গ্ৰহণ কৰাৰ বাবে তেওঁ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে। আৰু এটা চৰ্চা আহিছে সংবাদ মাধ্যমত, এটা বিষয়ে চৰ্চা লাভ কৰিছে যে বৰ্তমান নতুন দিল্লীত তেওঁৰ জীয়ৰী নমামীৰ নামত এখন ৰেষ্টুৰেণ্ট খুলিছে আঙ্গুৰলতাই আৰু বৰ্তমান ব্যৱসায় বাণিজ্যত তেওঁ যথেষ্ট মনোনিৱেশ কৰা বুলিও এটা চৰ্চা লৈ আহিছে। গতিকে যদি সেয়াই সত্য হয় তেতিয়াহ'লে হয়তো বিজেপিৰ এইসমূহ দায়িত্বৰ পৰা তেওঁ অব্যাহতি লৈ তেওঁ ব্যৱসায় জগতত মনোনিৱেশ কৰিব বিচাৰিছে নেকি তাক লৈ এতিয়া চৰ্চা চলিছে বিভিন্ন মহলত। উল্লেখ কৰিব পাৰি যে ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে ভৱেশ কলিতাই দায়িত্বভাৰ গ্ৰহণৰ পিছতেই মহিলা মৰ্চাৰ সেই সময়ৰ সভানেত্ৰী অপৰাজিতা ভূঞা গাটৰাই দায়িত্বভাৰ গ্ৰহণ কৰিছিল বটদ্ৰৱা সমষ্টিৰ প্ৰাক্তন বিধায়িকা আঙ্গুৰলতা ডেকাই। দায়িত্বভাৰ গ্ৰহণ কৰি আঙ্গুৰলতা ডেকা যথেষ্ট সক্ৰিয় হোৱাই নহয় বিজেপিৰ মহিলা মৰ্চাৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকৰ বৈঠকো অনুষ্ঠিত কৰিছিল গুৱাহাটীত। কিন্তু ইয়াৰ পিছতেই যেন অন্তৰ্ধান হ'ল
বিধায়িকা গৰাকী ইয়াৰ পিছতে যেন তেওঁ হঠাতে নাইকিয়া হৈ পৰিছে বাজপেয়ী ভৱনৰ পৰা তেওঁ সংসাৰ দায়িত্বতেই ব্যস্ত হৈ পৰিল নে তেওঁ ব্যৱসায় বাণিজ্যত লৈ বেছি মনোনিৱেশ কৰিলে তাক লৈ এতিয়া বিমূৰ্ত পৰিলে ৰাজ্যিক বিজেপি আৰু সেইবাবে স্বপ্না বনিয়াক তেওঁ ঠাইত নিযুক্তি দিয়া হ'ল এতিয়া নিশ্চয়কৈ লক্ষণীয় হ'ব যে পুনৰবাৰ সক্ৰিয় ৰূপত প্ৰাক্তন বিধায়িকাগৰাকীক আকৌ দেখিবলৈ পোৱা যাব নে নাই অর্থাৎ তেওঁ দলীয় পদবীৰ পৰা যেনেদৰে অব্যাহতি বিচাৰিছে তেনেদৰে ৰাজনৈতিক জীৱন ত্যাগ কৰি পুনৰ তেওঁ ছবি জগতলৈ উভতি যাব নেকি যিহেতু একালৰ মোহময় অভিনেত্ৰী আছিল আঙুৰলতা ডেকা তেওঁ বহুকেইখন অসমীয়া ছবি উপহাৰ দি গৈছে অসমবাসীক আৰু সেইখন ছবিসমূহ দৰ্শকে তেওঁক আদৰি লৈছিল বতৰডবাৰ যিসকল স্থানীয় ৰাইজ আছে তেওঁলোকে তেওঁক আদৰি লৈছিল খুব ভালভাৱে তেওঁ আদৰি লোৱা পৰিলক্ষিত হৈছিল আৰু তেওঁ বিভিন্ন প্ৰান্তত য'ত সভা সমিতিলৈ যায় তাত তেওঁ নিজৰ ছবিৰ গানসমূহেই হওক বা খুব প্ৰচলিত কিছুমান বিহু গীতক লৈ তেওঁ নৃত্য কৰিছিল জনসাধাৰণক ভোট দিবলৈ আহ্বান জনাইছিল গতিকে তেনেধৰণৰ এখন বিশেষ ছবি আছিল আঙুৰলতা ডেকাৰ জনতাৰ মাজত গতিকে আঙুৰলতা ডেকাক পুনৰবাৰ অভিনয় জগতত দেখিবলৈ পোৱা যাব নে পুনৰ তেওঁ ৰাজনৈতিক জীৱনলৈ ঘূৰি আহিব সেয়া নিশ্চয়কৈ লক্ষণীয় হ'ব কিন্তু ইতিমধ্যেই আঙুৰলতা ডেকাই সেই ফেচবুক পোষ্টৰ জৰিয়তে জনাইছে যে বৰ্তমান তেওঁৰ নিজৰ সন্তানক লৈ ব্যস্ত হ'ব বিচাৰিছে নিজৰ সন্তানক এটা ভাল ভৱিষ্যত দিব বিচাৰিছে আৰু সেইবাবে সাময়িকভাৱে তেওঁ এই দলৰ পদৰ পৰা অব্যাহতি বিচাৰিছে